গান্ধী জিন্দাবাদ, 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 ইন্দিরা গান্ধী জিন্দাবাদ, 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 ইন্দিরা গান্ধী জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। মই কংগ্রেসৰ পৰা আঁতৰি নাই থকা, মই কংগ্রেসতে আছো, কারণ মই বিজেপিত যোৱা নাই, মই কংগ্রেস আদর্শতে আছো, তৃণমূল কংগ্রেসত আছো। তৃণমূল কংগ্রেসও হৈছে কংগ্রেসৰ এটা ভাগ, আৰু আমি তৃণমূলত আছো যদিও আমি বিরোধী ঐক্যত থাকি আমি একেলগে বিজেপিক উৎখাত করা বিজেপির বিরুদ্ধে আমি সংগ্রাম করে আছি। কিন্তু পার্থক্যটো এইটো, তেতিয়া যেনিবা আমি বেলেগ এখন মঞ্চত থাকি কৰিছিল, এতিয়া কংগ্রেসৰ মঞ্চলৈ আহি কংগ্রেসৰ মঞ্চৰ পৰা আমি বিজেপির বিরুদ্ধে আকৌ সেই যুঁজখন আমি আরো শক্তিশালী করবর কারণে আমি মনস্থ কৰিছো। ৰাইজৰ মাজত আগতে যেনেকে আছিল এনেকেই, মই তো আছোই, মইতো যদিও দুবছৰ আঁতৰি আছিলো, মানুহৰ লগত মোৰ সম্পৰ্ক আছিলে টেলিফোনৰ যোগেদি, আৰু মই ইয়ালে আহিলে মানুহৰ ঘৰলৈ যাওঁ, বিপদ আপদত হলে মানুহৰ ঘৰলৈ যাওঁ, মই তেনেকেতো এটা মোৰ সম্পৰ্ক আছিলে। আৰু এতিয়া কথাটো হৈছে কি, গহপুৰত আপোনালোকে ভাবিব পাৰে, ক'ব পাৰে আপোনালোকে, আপুনি ইনডাইৰেক্টলি এইটোৱে কৈছে যে ইমান শক্তিশালী ধনবন্ত এজন বিধায়ক আছে ৰাইজে কি, মই কোনো নাই, ধনবন্ত ধনবন্ত এইবিলাক একো কাম নাই। গহপুৰতো মানুহে অসমত যেনেকে মানুহে মামা আৰু মামাৰ পত্নী গোটেই সম্পত্তি আঙুলিৰ মূৰত লিখি আছে, ঠিক সেইদৰে গহপুৰত গহপুৰৰ বিধায়ক উৎপল বৰাৰ গোটেই জোনাইৰ পৰা ধৰি গুৱাহাটীলৈকে তেওঁৰ সমস্ত যি সম্পত্তি আছে সেই সম্পত্তিৰ তালিকা আমি উপযুক্ত সময়ত প্ৰকাশ কৰিম। আৰু ৰাইজে ইতিমধ্যে জানে, ৰাইজৰ হাতে হাতে আপুনি মুখ্যমন্ত্ৰী বুলি নহয়, গোটেই বিজেপি দলটোকে মই দিছো, বিজেপি দলটোৱে হৈছে বিষ্ণু হোৱা চাপ। এতিয়া কিয় এইকাৰণে বিষ্ণু হোৱা চাপ হব, কেইদিনমান মাত্ৰ বাকী আছে, যেতিয়া ইলেকশ্যন সমাগত হৈ পৰিব তেতিয়া ৰাইজে, এতিয়া ৰাইজে ভয় খাই আছে, এতিয়া ভয়ত ৰাইজে ভয়ত ভজে বুলি কয় নহয়, কিছুমানে ভক্তিত ভজে, কিছুমানে ভয়ত ভজে, এতিয়া ভয়ত ৰাইজে ভুজি আছে বিজেপি। আৰু যেতিয়া দেখিব যে এওঁলোকক আৰু ভুজি লাভ নাই, আৰু এওঁলোকে এতিয়া নোৱাৰে, আৰু সেইখিনি সময়ত ৰাইজে ওলাই আহিব। তোমাৰ হেৰিয়ে এতিয়ালৈকে চোৰাংচোৱাবিলাকে, তোমাৰ পুলিচ বিভাগে, তোমাৰ পুলিচৰ যি চাইবাৰ ক্ৰাইম ডিপাৰ্টমেণ্ট, তেওঁলোকে কি ৰিপৰ্ট কৰি আছে, তেওঁলোকে দেখা নাছিলে। এই যে আজি চুমি বৰা, তাৰ্কিক বৰা বা যি আজি আপোনাৰ প্ৰায় ১২,০০০ কোটি টকাৰ যিটো কেলেংকাৰী অনলাইনত, এই কেলেংকাৰী এক ৰাতিত হোৱা নাই, এই কেলেংকাৰী আমাৰ হাতত পোৱা তথ্যমতে আজি প্ৰায় ২০২০ চনৰ পৰা ষ্টাৰ্ট হৈছে, ২০২০ চনৰ পৰা, কভিডৰ পিছৰ পৰা ষ্টাৰ্ট হ'ল। এই ইমান দিন পুলিচ ক'ত কৰি আছে, পুলিচে কিয় গম পোৱা নাছিল, এইটো এটা ইলিগেল অনলাইনত চলি আছে। গতিকে এইবিলাক যেতিয়া তেওঁ এইটোৱেই, তাৰ বাহিৰে বিজেপিৰ অন্য কোনো প্ৰেক্টিচ নাই। কথা হ'ল কি, মানুহক মূৰ্খ বনাবলৈ সদায় চায়, কিন্তু তেওঁ, মই হিমন্ত বিশ্বক কৈছোঁ, বিজেপিক কৈছোঁ, ইংৰাজ পণ্ডিতজনৰ সেই কথা মনত ৰাখক যে তুমি কিছু মানুহক তুমি কিছুদিনৰ কাৰণে মূৰ্খ বনাই ৰাখিব পাৰিবা, কিন্তু সকলো মানুহক তুমি সৰ্বকালৰ কাৰণে মূৰ্খ বনাব নোৱাৰা, এই আত্মবাক্য তেওঁ পঢ়িবলৈ আমি সেইটো। কংগ্ৰেছৰ স্থিতিটো মই আজি ক'ব নোৱাৰিম, কিন্তু এইটো কথা ঠিক, কংগ্ৰেছ যথেষ্ট শক্তিশালী হৈছে, আটাইকেইটা সমষ্টিত ৰাইজৰ সাংঘাতিক ধৰণৰ উৎসাহ দেখা গৈছে, আৰু প্ৰাৰ্থীৰো যথেষ্ট ভিৰ হৈছে। গতিকে ইয়াৰ পৰা বুজা যায়, ইয়াৰ পৰা বুজা যায় যে ৰাইজে এই উপ নিৰ্বাচনতো বিজেপিক কংগ্রেসে যেনে ধৰণে আমি, মই আছিলোঁ কংগ্ৰেছত, মই সভাপতি আছিলোঁ, যি কাৰণতে নহওক আমি বিজেপিৰ লগত আনকম্প্ৰমাইজ আপোচহীনভাৱে যেনেকে যুঁজিব লাগিছিল, কোনোবা কিবা এটা আমাৰ হৈছিল যিটো কাৰণে আমি বিজেপিৰ লগত আপোচবিহীনভাৱে যুঁজিব পৰা নাছিলোঁ। আৰু আমাৰ ঘৰ ঘৰতে কিছুমানে সিন্ধি দি বিজেপিৰ লগত মিতিৰালি কৰিছিল, আৰু তেতিয়া মই ভাবিলোঁ
যে এইটো দলত যদি থাকো তেতিয়াহলে বিজেপিক প্রতিরোধ করব নি অনাগত দিনত এনেকৈ কেতিয়াও নোৱাৰিম। যদি আমি এখন ভৰি কংগ্ৰেছত এখন ভৰি বিজেপিত হৈ আমি যুঁজ কৰোঁ আমি নোৱাৰিম। সেইকাৰণে মই ভাবিছিলোঁ কি বুলি যে এটা এনেকুৱা এটা দললৈ যাব লাগিব যিটো দলে বিজেপিক প্ৰতিৰোধ কৰিব পাৰিব, আৰু সেই দলটো মই বিচাৰি পালোঁ তৃণমূল কংগ্ৰেছ। কাৰণ পশ্চিমবংগত 15 বছৰ মমতা বেনাৰ্জীয়ে এগৰাকী মহিলাই আপোনালোকৰ নিচিনা ইমান প্ৰবল প্ৰতাপী শক্তিশালী বিজেপি দলক তেওঁ তাত পৰাভূত কৰি ৰাখিছে, তাত তেওঁ বিজেপি দলক তাত তেওঁ উদ্ধাৰ কৰি ৰাখিছে সোমাবলৈ দিয়া নাই। আৰু মই ভাবিম যে এইটো দলে তেতিয়াহ'লে আমি অসমত পাৰিম, অসমতো যদি আমি তৃণমূল আনো আমি বিজেপিৰ বিকল্প হিচাপে আমি ইয়াক প্ৰতিষ্ঠা কৰিব পাৰিম। কাৰণ পশ্চিমবংগত যদি পাৰিছে আমিও পাৰিম, সেইকাৰণে মই তাৰ প্ৰতি আকৰ্ষিত হৈ মই তৃণমূলত যোগদান কৰিছিলোঁ আৰু দলৰ সভাপতিৰ দায়িত্ব লৈ গোটেই অসমত আমি 35খন জিলাৰ ভিতৰত 31খন জিলা তৃণমূল কংগ্ৰেছ ব্লকলৈকে মণ্ডললৈকে আমি গঠন কৰিছিলোঁ, এটা ভিজিবিলিটি দৃশ্যমান কৰিছিলোঁ। কিন্তু তাৰ পৰৱৰ্তীকালত যেতিয়া মই গোটেই অসম ঘূৰি আছিলোঁ মোক দুটা কথাই প্ৰভাৱান্বিত কৰিলে তৃণমূলৰ পৰা ঘূৰি আহিবলৈ। এটা কথা হৈছে মই য'তেই যাওঁ এক সাধাৰণ ৰাইজ, আৰু দ্বিতীয়তে আমাৰ কংগ্ৰেছৰ গোটেই অসম, মোৰ গোটেই অসমত কংগ্ৰেছ প্ৰত্যেকেই মোক এটাই কথা কয় যে আপুনি যি গ'ল গ'ল, এতিয়া ঘৰৰ ল'ৰা ঘৰলৈ ঘূৰি আহিব লাগে, আপুনি ঘূৰি আহিব লাগে ঘৰলৈ, দেশৰ অৱস্থা বেয়া, অসমৰ অৱস্থা বেয়া, আপুনি ঘূৰি আহক আৰু আমি আপোনাক বহুত মিছ কৰিছোঁ। আৰু মই সভাপতি থকা সময়ত প্ৰায় মোটামুটি 5.5-6 বছৰ মই সভাপতি আছিলোঁ, গোটেই চুকে কোণে বিভিন্ন কৰ্মীৰ লগত মোৰ এটা 1-to-1 কণ্টেক্ট আছিল। মোক সেইবিলাকেও সদায় ফোন কৰে, ফোন কৰি মোক সদায় কয় যে ছাৰ আপুনি আকৌ ঘূৰি আহক, আকৌ ঘূৰি আহক। এই আছিলে যেতিয়া কওঁতে মোৰ সেইটোৱে এটা মোৰ প্ৰভাৱ, মোৰ মনত এটা সেইটোৱে প্ৰভাৱ পৰিল।